গাইছ আপোনালোকে চিন্তু ঠাকুরীয়া 26 এপিছডলৈ স্বাগতম জানাইছো। আৰু আজি আপোনালোকে চাবাৰে মোক ডেষ্টলৈ মানে কলেজ ডেষ্টত আজি ওলাই পেলাই একদম ফ্লগটো ষ্টাৰ্ট কৰিছোঁ। মানে আমাৰ এক্সামতো শেষ হৈ গৈছে আৰু আজি আছে গাইছ 10 মাৰ্চ। তো আজি আমাক ফেয়াৰৱেল দিব, তো কলেজৰ পৰা মাতিছে আমাক গোটেইবিলাককে, কিন্তু বিশেষ ডাঙৰকৈ নহয়, একদম চিম্পুলকৈ হ'ব। অকল আমাৰ মানে ক্লাছটো আৰু বাকী ছায়েন্স আৰু আৰ্টছ আৰু কমাৰ্চ থাকিব, বেলেগ আৰু কোনো নাথাকে। মানে ফেয়াৰৱেলটো বেছি ডাঙৰকৈ নহ'বতে একদম চিম্পুল কৰিব, কাৰণ গাইছ যিহেতুকে মানে ফাৰ্ষ্ট ইয়াৰৰ ফাইনেল এক্সাম আহিছে, তো তাৰ কাৰণে অলপ ব্যস্ত হৈছে ছাৰটো। নাজানো আৰু গাইছ আজি লাষ্ট আৰু কলেজ আৰু কেতিয়া নাযা, মানে আৰু গাইছ মোক আজি এই ড্ৰেছেৰে আৰু কেতিয়ানো দেখা নাপায়, আৰু মানে কলেজত কেতিয়াবা যাই থাকিব পাৰোঁ কিন্তু এই ড্ৰেছ যোৰা নাপাওঁ আৰু কেতিয়ানো। আজিয়ে লাষ্ট, তো বেছ বেয়াও লাগিছে, মানে কি ক'ম আৰু, মানে 2 বছৰ তাতে থাকিলেও বহুত মানে এটাচমেণ্ট হৈ গৈছে, এটা ফেমিলি টাইপ হৈ গৈছে, যিহেতু গাইছ মানে ঘৰত বেছিকৈ নাথাকোঁ, কলেজতে থাকোঁ বেছি টাইম। তো বাকী কথা নকওঁ আৰু, কলেজত যাই কথা পাতিছোঁ, বলক গাইছ মানে বহুত দেৰি হৈছে, এতিয়া 12টা বাজিলে আহি গাইছ। আৰু যি দেখা গাইছ গৰমৰ দিন পৰিছে, তো তাৰ কাৰণে আমাক ঠাণ্ডা খোৱালে, আৰু এতিয়া সকলোৱে বহি পেলাই পুৰা একদম ফুল এনজয় কৰি আছে প্ৰগ্ৰেমটো। আৰু এতিয়া গাইছ ইয়াতে ৰশ্মিয়ে মানে স্পীচ দিছে, মানে অতীতবিলাক ৰমন্থন কৰি আছে, যিহেতু গাইছ লাষ্ট দিন, তো তাৰ কাৰণে অলপ স্মৃতি অলপ মানে জানিছে আৰু। আৰু এতিয়া আমাক কলেজৰ পৰা এখন প্ৰমাণ পত্ৰ দিব, তো সেইখনে মনোজ ছাৰে পঢ়ি দি আছে। May you succeed in making your dreams come true. This wishes always from the family of IIT Somerset College. Again, roll number wise, I'm going to show you roll number wise. Are you going to get that? Opposite class, I'm going to speak. Second. You are Tinko. Second. Tinko. Tinko Muni Bolita. ভালে দিও গাইব আৰু এইখনে গাইছ প্ৰমাণ পত্ৰখন, তো আপোনালোকে স্ক্ৰীন শ্বট মাৰি পেলাই পঢ়ি ল'ব। আৰু গাইছ এখন বেছি নহয়, তো ভাল লাগিছে কিবা এটা, মানে এইখন দেখিলে আমাৰ মনত পৰিব আৰু আয়াতৰ কথা ভাল লাগিছে। আৰু এতিয়া কালচাৰেল প্ৰগ্ৰেম ষ্টাৰ্ট হৈ গ'ল। ওটা করে
Yeah.
আৰু প্ৰিন্সিপাল ছাৰে এতিয়া আমাক সকলোকে মটিভেট কৰিছে যাতে আমি আগলৈ বহুত ডাঙৰ ডাঙৰ কাম কৰিব পাৰোঁ বা আগবাঢ়িব পাৰোঁ। তো তাৰ কাৰণে সফলতাৰ কাৰণে তো অলপমান মটিভেট কৰিছে সকলোকে। আৰু এতিয়া সামৰণি মাৰিব হৈছে, তো তাৰ কাৰণে এতিয়া অসম সংগীত গোৱাব আৰু লগতে আহিছে এতিয়া সৰুকৈ প্ৰীতিভোজ আয়োজন কৰা হৈছে। তো তাতে এতিয়া ইয়াৰ পিছত মানে হ'ব আৰু। এনেখন মৰমৰ দেশ নমস্তে বাই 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 নাচি আৰু গাইজ কি যে হ'ব নহয় মানে আইজ গাইজ মানে টিংকু মোক পাগল কৰিব, সি মোক খাব দিছে, কি কৰি খাম গাইজ, মোক দিয়াই নাই আৰু এইভাগে সকলোৱে ধৰিছে মোক, কিন্তু এতিয়ালৈ দিয়াই নাই। তো মানে মাতি আছোঁ আৰু সিহঁতৰ দিছে, তো বাৰু মোক দেৰিকৈ দিলে কথা নাই, লাহে লাহে খাম আৰু এতিয়া সকলোৱে খাবলৈ ধৰিছে। এয়া চাবলৈ গাইজ অলপ অলপকৈ ধৰিছে আৰু খাব গোটেইবিলাকে আৰু দি আছে আৰু গাইজ আজি লাষ্ট কেণ্টিনত। তো এতিয়া মানে বহুত দেৰি মূৰত দিলে, তো মানে খাব আৰু ভয় কৰিছোঁ। তো এতিয়া নৰ্মেল দিছে, তো ভাল লাগিছে আৰু, নৰ্মেল হ'লেও ভাল লাগে, আজি বেছি ইমান খাই দিব নোৱাৰে। আৰু আজি ভিডিঅ'টো বহুত জিকেল হৈছে আৰু লগতে ৰ ভিডিঅ' একদম চিম্পল ভিডিঅ' পৰা মানে বাৰ কাৰণে চেষ্টা কৰিছোঁ আৰু এতিয়া গাইজ ডেন্সত সফল কৰিলোঁ। মানে এতিয়া গাইজ জানেতো বহুতে লিখিছে, পিছফালে দেখাম আৰু মানে কি কি লিখিছে, বহুত হাৰি যাওঁ লিখি বহুতে কিবা কিবি লিখিছে গাইজ আজি লাষ্ট বুলি পেলাই। তো মানে দিছোঁ আৰু আজি পূৰা একদম। আৰু এতিয়া গাইজ সকলোৰে খোৱা লোৱা হৈ গ'ল সম্পূৰ্ণ, এতিয়া গ্ৰুপ ফটোৰ কাৰণে ৰখিছে সকলোৱে, এতিয়া ধুনীয়াকৈ এখন গ্ৰুপ ফটো দিব আৰু লগতে গাইজ সকলোৰে আজি চলা মানে কলমেৰে মানে আখৰৰে ভৰ্তি হৈ যাব আৰু। আৰু চাবলৈ গাইছে ইফালে কোনোবাই এনজয় কৰিছে, সিফালে কোনোবাই মনৰ যোন মানে চাই আছে আৰু এনজয় কৰা। তো ইয়াৰ চাবলৈ গাইছে ইয়াতে গ্ৰুপ বান্ধি চাই আছে আৰু তেনেকৈ এনজয় কৰিছে, ইয়াতে কথা পাতি আছে। তো আজি এয়াই আৰু গাই আৰু গাইজ আজিৰ পৰা আমাৰ মানে এইচ এছ জানি মানে ফাৰ্ষ্ট মানে দুই বছৰ জানি খতম হৈ গ'ল ইয়াতে আয়াততে। আৰু চাবাৰী গাইছে আয়াতৰ বেকগ্ৰাউণ্ডটো ধুনীয়াকৈ, এইটোৱে আপোনালোকৰ আয়াত। আৰু গাইছ এইটো হৈছে মেইন অফিচটো মানে প্ৰিন্সিপাল ছাৰ আৰু ডাইৰেক্টৰ ছাৰৰ ৰুমটো, আৰু ইয়াতে একদম মেইন অফিচ আৰু এইটো আপোনালোকে দৰমহৰ পৰা আহিবলৈ পাব। আৰু ফাৰ্ষ্ট আমি যেতিয়া ফাৰ্ষ্ট ইয়াৰত আহিছিলোঁ নহয়, তো এইটোৱে ৰুম হৈছিলে আমাৰ ফাৰ্ষ্ট ইয়াৰ ৰুমটো মানে ৰুম নম্বৰ ওৱান। তো এইটোৱে আছিল গাইছ যিহেতু মানে আজি প্ৰগ্ৰেমটো কৰিলে, তো এইটো আৰু বাকী সেইটো আছিল মানে ছেকেণ্ড ইয়াৰ আৰ্টছৰ, আৰু বাকী সেইবোৰটো আছিল যে একদম লাষ্টত দেখিছে নহয়। আৰু সেইটো হৈছে গাইছ ছেকেণ্ড ইয়াৰৰ ছায়েন্সৰ ৰুম, আৰু আপোনালোক ভালদৰে বাৰে বাৰে দেখিছোঁ। আৰু দুই নম্বৰ ৰুমটো হৈছে গাইজ আৰ্টছৰ মানে ৰুম আৰু ছেকেণ্ড ইয়াৰৰ, আৰু এইটো ছেকেণ্ড ইয়াৰ ছায়েন্সৰ ৰুম। তো চাব পাৰি গাইজ। আৰু এই চাবলৈ দেখিছোঁ মানে ছেকেণ্ড ইয়াৰত আমি কোনটো ক্লাছ হৈছিলোঁ আৰ্টছৰ, আৰু আৰ্টছৰ ছেকেণ্ড ইয়াৰৰ এইটো হৈছে গাইজ ছায়েন্সৰ ৰুমটো। তো আপোনালোক তালামৰ আহিছে দেখুৱাব নোৱাৰিম। আৰু গাইজ এইটো হৈছে গাইজ ৰুম নম্বৰ ফাইভ, তো এইটো হৈছিলে আমাৰ ৰুমটো মানে আৰ্টছৰ আৰু। তো ভিতৰে আজি মানে তালামৰ আহিছে, তালামৰা নাই ৰ'ব, এক মিনিট ৰ'ব গাইজ আমাৰ ৰুমটো গাইছ। এইটো হৈছে আমাৰ ৰুমটো, তো ইয়াতে গাইছ বহুত মানে স্মৃতি জড়িত হৈছে গাইছ এইটো ৰুমটো, এইটো ৰুমটো আৰু বাকী ৰুম নম্বৰ ওৱানটো আমাৰ বহুতো স্মৃতি জড়িত হৈছে গাইছ মানে আমাৰ ৰুমটো ইক হৈছে কাৰণ ইয়াতে বহুত মানে বনাইটো ৰুম এটা। তো গাইছ চাব পাৰে এইটো হৈছে আমাৰ ৰুমটো যিহেতু মানে কি এইটো ৰুমতে আমাৰ জাৰ্ণি শেষ হৈ গৈছে। তো কি ক'ম আৰু গাইছ আমাৰ জাৰ্ণি ইয়াতে সমাপ্ত, মানে আৰু আছে গাইছ কালি
এইচ এস তো আর বাকি এইখন বেঞ্চিন আসিল মোর ইয়াতে তিন ফার্স্টতে বহিছিল গাইজ মই আর বাকি মাজত বহিছিল মুন্না আর বাকি হেতু সাইডে বহিছিল গাইজ টিঙ্কু। তো আমার ডেইলি এনিওয়ে হয় মানে সেন্স তো আমি হিন্দিকে বহু সদায় সেকেন্ড বেঞ্চি আমার মানে পার্মানেন্ট গেলে এইখন বেঞ্চি এইখন বেঞ্চি গাইজ পার্মানেন্ট যদি চেঞ্জ হওয়া নাই গাইজ মানে সেকেন্ড বেঞ্চি বহিম আর চেঞ্জ গাইজ এইটাই হয়েছে আর রুমটা চাই লো ভালকে আপনাদের। আর এইখানে আছে গাইজ আয়াতুর গেট, আগতে সরু করেছিল এটা নতুনকে বনালে মানে যোন যোন আগরবার ভিডিও চাই সিহতে গম পাব। তো এটা বাই বাই গাইজ আয়াতলে কেউ তো ঠিক নাই, তো বাই বাই গাইজ।